নমস্কাৰ স্বাগতম এয়া হৈছে আবেলিৰ সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল আৰম্ভণিতে এটা ব্ৰেকিং নিউজ ঘুষ লৈ পুনৰ গ্ৰেপ্তাৰ হৈছে চৰকাৰী কৰ্মচাৰী দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ত দুৰ্নীতি নিবাৰণ শাখাৰ অভিযান উৎকোচ লৈ গ্ৰেপ্তাৰ উচ্চবৰ্গৰ সহায়ক অশোক ৰাভা দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ উচ্চবৰ্গৰ সহায়ক ধৃত অশোক ৰাভা ইয়াক ঘুষ লৈ পুনৰ চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰৰ খবৰ এইকেইদিন ধাৰাবাহিক গতিত আকৌ সেই ঘুষ লোৱাৰ প্ৰৱণতা বৃদ্ধি পাইছে একাংশ চৰকাৰী কৰ্মচাৰীৰ আৰু তাৰ ফলত বহুতো চৰকাৰী কৰ্মচাৰী জালত পৰি আছে খেলা লাগিলে কনিষ্টবলেই হওক অথবা উচ্চবৰ্গৰ সহায়কেই হওক বা লাটমণ্ডলেই হওক বিভিন্ন বিভাগৰ মানুহ এতিয়া দুৰ্নীতি নিবাৰকৰ জালত পৰি আছে এইবাৰ দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলিল উৎকোচ লৈ গ্ৰেপ্তাৰ হ'ল উচ্চবৰ্গৰ সহায়ক অশোক ৰাভা দুধনৈৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ উচ্চবৰ্গৰ সহায়ক ধৃত অশোক ৰাভা অধিক চলাব আমাৰ সাংবাদিক অৰূপ নাথে অৰূপ ধাৰাবাহিক গতিত অভিযান চলি আছে দুৰ্নীতি নিবাৰকৰ তাৰ পাছতো উৎকোচ ল'বলৈ এৰা নাই এইসকলে নিশ্চয়কৈ প্ৰাঞ্জল যিমান দুৰ্নীতি নিবাৰক শাখা যিমানে কঠোৰ নহওক কিয় এনেকুৱা ধৰণৰ ঘোষখোৰ বিষয়া কিন্তু এতিয়ালৈকে নাকি লগাবলৈ সক্ষম হোৱা নাই যাৰ ফলত আমি প্ৰতিদিনে এতিয়া দেখিবলৈ পাইছোঁ এনেধৰণে ঘোষ লৈ হাত দাঙিব লগা হৈছে চৰকাৰী কৰ্মচাৰী বিষয়াসকলে আৰু শেহতীয়াভাৱে আজি দেখিবলৈ পাইছোঁ গোৱালপাৰা জিলাৰ দুধনৈৰ মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ত অতৰ্কিতে যি অভিযান চলাইছিলে দুৰ্নীতি নিবাৰক শাখাই আৰু সেই অভিযান কালতে যি বৰবাবু আছিলে অশোক ৰাভা বৰবাবুক ইতিমধ্যে আটক কৰা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু তেখেতক এতিয়াও বন্ধ কথা এটা সোধা পোছা চলি আছে আৰু যোনে এই অভিযোগ কৰিছিলে আচলতে যাৰ পৰা টকা লৈছিলে এই টকা লোৱা মানুহজনৰ ভিতৰতে আছে বুলি আমি খবৰ লাভ কৰিছোঁ ভিতৰুৱা তথ্য আমাক একো জানিবলৈ দিয়া নাই আৰু আমি যিখিনি তথ্য পাইছোঁ যে এজন লোকৰ পৰা 2000 টকা উৎকোচ লৈছিলে এইগৰাকী অশোক ৰাভাই আৰু সেইখনি সময়তে হাতে লোতে এইগৰাকী অশোক ৰাভাক দুৰ্নীতি নিবাৰক শাখাই আটক কৰিবলৈ সক্ষম হৈছে আৰু এতিয়াও বন্ধ কোঠাৰ ভিতৰত তেখেতক সোধা পোছা চলি আছে অভিযান এতিয়াও দুৰ্নীতি নিবাৰক বিষয়া যি কৰ্মচাৰীসকল আছে তেখেতসকল আছে তেখেতসকলে চলাই আছে আৰু আমাক সংবাদ মাধ্যমক বিশেষকৈ ভিতৰত সোমাবলৈও দিয়া নাই আৰু বিশেষকৈ তেখেতসকলে একো কথা আমাক জনোৱা নাই কিন্তু এই মুহূৰ্তৰ খবৰ যে পুনৰবাৰ ঘোষ লৈ এগৰাকী চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰ বা আটক হ'ব লগা হৈছে প্ৰাঞ্জল মানে অৰূপ এওঁলোকৰ মস্তিষ্কত সোমাই আছে উৎকোচ নহ'লে এওঁলোক চলিবই নোৱাৰে নিশ্চয়কৈ প্ৰাঞ্জল পূৰ্বৰ পৰা যেনেধৰণে উৎকোচৰ এক প্ৰৱণতা চৰকাৰী কৰ্মচাৰী বিষয়াসকলৰ মাজত চলিছিলে তাৰ মাজত দেখিবলৈ পোৱা গৈছিলে যে সময়ে সময়ে এনেধৰণৰ দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই আছিলে তাৰপিছতো আচলতে বহু বিষয়া কৰ্মচাৰী ইতিমধ্যে গ্ৰেপ্তাৰ হ'ল ইতিমধ্যে আটক হ'ল একাংশৰ চাকৰি গুচি গ'ল তাৰপিছতো কিন্তু এইসকল ঘোষখোৰ বিষয়া কৰ্মচাৰী কিন্তু শিক্ষা নল'লে তাৰ পৰা ঘোষ লৈয়ে থাকিব ঘোষ নল'লে যেন তেখেতসকলৰ চাকৰিটাই পূৰ্ণতা নাপায় এনেকুৱা চাগে তেখেতসকলৰ মনোভাৱ আৰু তাৰ কাৰণে ইমানবোৰ কৰ্মচাৰী চৰকাৰী কৰ্মচাৰী বিষয়া গ্ৰেপ্তাৰ হোৱাৰ পিছতো আটক হোৱাৰ পিছতো একাংশ লোক ঘোষখোৰ বিষয়াই এতিয়াও ঘোষ লৈ আছে যাৰ পৰিণতিত আমি প্ৰতিদিনে এনেধৰণে দেখিবলৈ পাই আহিছোঁ যে ক'ৰবাত ৰাজ্যখনৰ ক'ৰবাত নহয় ক'ৰবাত এনেধৰণে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিব লগা হৈছে চৰকাৰী কৰ্মচাৰী বিষয়া হাত দাঙিব লগা হৈছে আৰক্ষী বিষয়াৰ পৰা আৰম্ভ কৰি লাটমণ্ডলকে কওক বা এনেধৰণৰ কৃষি বিষয়াকে কওক প্ৰতিটো বিভাগৰ কৰ্মচাৰী বিষয়াসকল ধন্যবাদ অৰূপ এইখিনি তথ্যৰ বাবে এবাৰ প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰীৰ ঘৰত আয়কৰ বিভাগৰ তালাচী স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰত আয়কৰৰ অভিযান জোনালীৰ এক্সটিকা গ্ৰীণছ এপাৰ্টমেণ্টত অভিযান আয়কৰ বিভাগৰ প্ৰতীক্ষা হস্পিটেলৰ কৰ ফাঁকিৰ অভিযোগতে তালাচী পুৱা 6:30 বজাৰ পৰা 10 জনীয়াতলৈ এই অভিযান চলাই পুত্ৰ পীয়ুষ শৰ্মাৰ নামত আছে এই ফ্লেটটো প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰীৰ ঘৰত আয়কৰ বিভাগৰ তালাচীৰ খবৰ আমি জনাইছোঁ কৰ ফাঁকিৰ অভিযোগ আছে আৰু সেই কৰ ফাঁকিৰ অভিযোগত ইয়াৰ পূৰ্বেও এক বিশেষ তদন্ত চলোৱা হৈছিল কিন্তু তাৰপাছত সকলো তল পৰিছিল আকৌ এবাৰ এয়া অভিযান আয়কৰ বিভাগৰ বৃহৎ দল গৈছে স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰত আয়কৰৰ এই অভিযান তেওঁ হৈছে প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী জোনালীৰ এক্সটিকা গ্ৰীণছ এপাৰ্টমেণ্টত অভিযান আয়কৰৰ দলৰ প্ৰতীক্ষা হস্পিটেলৰ কৰ ফাঁকিৰ অভিযোগতে তালাচী চলোৱা হৈছে পুৱা 6:30 বজাৰ পৰা 10 জনীয়াতলে এই অভিযান চলাই আছে আৰু অধিক জনাবলৈ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়া লাইভত আছে ভাস্কৰ বিস্তৃত ৰূপত জানিব বিচাৰিছোঁ যিহেতু
পুৱা 6:30 বজাতেই যি এই এক্সোটিকা গ্রিন রেসিডেন্স আছে এই রেসিডেন্সত পুৱা 6:30 বজাৰ পৰা আয়কৰ বিভাগৰ এক বৃহৎ অভিযান চলিছে আৰু প্ৰায় 10 জনী এটা দলে তেওঁলোকে অভিযান সাব্যস্ত কৰিছে এই এক্সোটিকা গ্রিনৰ যি সপ্তম মহলা আছে সপ্তম মহলাৰ 703 নম্বৰ ফ্লেটত তেওঁলোকে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব প্ৰতীক্ষা হস্পিটেলৰ যি মালিক আছে প্ৰমোদ শৰ্মা নামৰ যিজন ব্যক্তি আছে ব্যক্তিৰ পুত্ৰৰ এইটো ফ্লেট আৰু পুত্ৰৰ ফ্লেট যিহেতু পিজুষ শৰ্মাৰ নামত আছে এই ফ্লেটৰ এই ফ্লেটতে পুৱা 6:30 বজাৰ পৰা অভিযান চলিছে আয়কৰ বিভাগৰ এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু প্ৰতীক্ষা হস্পিটেলৰ যিসমূহ ৰচিদ বা ধনৰ হিচাপ নিকাচৰ ক্ষেত্ৰত অভিযোগ থকা বুলি ইতিমধ্যে তেওঁলোকে অৱগত কৰিছে আৰু তেওঁলোকে যি এই ছিষ্টেম জেনেৰেট এপ আছে ছিষ্টেম জেনেৰেট এপত এই ৰচিদসমূহ তেওঁলোকে এণ্ট্ৰি নকৰাৰ ফলতেই তেওঁলোকৰ এক বৃহৎ কৰ ফাঁকিৰ অভিযোগ উঠিছিল আৰু সেই কৰ ফাঁকিৰ অভিযোগো তেনেদৰে আয়কৰ বিভাগৰ লোকসকলে আহি এই পুৱা 6:30 বজাৰ পৰা এটা কথা নিশ্চয়কৈ ক'ব লাগিব পুনৰবাৰ কৈছোঁ পুৱা 6:30 বজাৰ পৰা তেওঁলোকে এনেদৰে আহি ইয়াতে অভিযান সাব্যস্ত কৰিছে যি এই 703 নম্বৰ ফ্লেট আছে সেই 703 নম্বৰতে আয়কৰ বিভাগৰ এটা বৃহৎ দলে প্ৰায় 10 জনী এটা বৃহৎ দলে পুৱাৰ ভাগতে আহিছে আৰু পুৱাৰ ভাগতেই আহি তেওঁলোকে অভিযান অব্যাহত ৰাখিছে বৰ্তমান অভিযান অব্যাহত ৰাখিছে পুৱা 7 ঘণ্টা উকলি গ'ল 7 ঘণ্টা উকলি যোৱাৰ পিছত তেওঁলোকে এনেদৰে ইয়াত অব্যাহত ৰাখিছে অভিযান আৰু এই অভিযান কালত তেওঁলোকে কি কি বস্তু লাভ কৰিছে বা কি কি তথ্য লাভ কৰিছে তাৰ কোনো বৰ্তমানে একো তথ্য লাভ কৰা নাই সংবাদ মাধ্যমে একো তথ্য লাভ কৰা নাই কিয়নো তেওঁলোক বৰ্তমান ওলাই অহা নাই আৰু কেতিয়ালৈ ওলাই আহিব বা কিমান সময় তেওঁলোকৰ ইয়াত অভিযান চলিব সেই অভিযানৰ পিছতে সকলো কথা পোহৰলৈ আহিব তেওঁলোকে ইয়াত কি কি লাভ কৰিছে বা কিমান সময় ধৰি তেওঁলোকে অভিযান চলালে আৰু পৰৱৰ্তী সময়ত অসম নিউজ18 অসম নৰ্থ ইষ্টসমূহ দৰ্শকক নিশ্চয়কৈ জনাব পৰা যাব যে এই 703 নম্বৰ ফ্লেটত তেওঁলোকে অভিযান চলাইছিল পুৱা 6:30 বজাৰ পৰা তেওঁলোকে অভিযান চলাইছিল আৰু বৰ্তমান অভিযান যিহেতু চলি আছে এই অভিযান কালত তেওঁলোকে কি কি তথ্য লাভ কৰিলে বা কিমান টকা নগদ টকা তেওঁলোকে লাভ কৰিলে বা আন কিবা আপত্তিজনক সামগ্ৰী তেওঁলোকে লাভ কৰিছে নেকি আপত্তিজনক নথি পত্ৰ তেওঁলোকে লাভ কৰিছে নেকি সকলোবিলাক তথ্য পৰৱৰ্তী সময়ত নিশ্চয়কৈ অৱগত কৰিব পৰা যাব কিন্তু এটা কথা বৰ্তমান সময়ত নিশ্চয়কৈ এটা কথা ক'ব লাগিব যিহেতু পুৱাৰ ভাগতে তেওঁলোকে এনেদৰে প্ৰায় 10 জনীয়া এটা দলে আহি তেওঁলোকে অভিযান চলাইছিল আৰু অভিযান বৰ্তমানে চলি আছে বুলি পুনৰবাৰ উল্লেখ কৰিছোঁ আৰু এই অভিযান কালত তেওঁলোকে কি কি তথ্য লাভ কৰিলে বা কিমান তেওঁলোকে ধন লাভ কৰিছে নগদ ধন লাভ কৰিছে সেয়া কিন্তু বৰ্তমান ৰহস্যৰ আৱতাৰ আছে কিয়নো এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু প্ৰতীক্ষা হস্পিটেল আছে প্ৰতীক্ষা হস্পিটেলখনৰ আৰু যি এই ৰচিদ বা ধনৰ যিসমূহ হিচাপ নিকাশ বা যিসকল ৰোগী ভৰ্তি হয় তাৰ যিসমূহ ধনৰ ৰচিদ তেওঁলোকে বা হিচাপ নিকাশৰ ৰচিদ তেওঁলোকে যি ছিষ্টেম জেনেৰেট এপত তেওঁলোকে সংলগ্ন কৰিব লাগে সেইসমূহ সংলগ্ন নকৰাৰ ফলতে এক বৃহৎ কৰ ফাঁকিৰ অভিযোগ উঠিছিল আৰু সেই অভিযোগৰ ভিত্তিতে যি আয়কৰ বিভাগ আছে গুৱাহাটী মহানগৰী আয়কৰ বিভাগে যি প্ৰশাসনৰ সহযোগত তেওঁলোকে এনেদৰে পুৱাৰ ভাগৰ পৰা অভিযান চলাইছে নিশ্চয় ভাস্কৰ আয়কৰ ফাঁকিৰ এই গুৰুতৰ অভিযোগ প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে আৰু তেওঁৰ ঘৰত তালাচী অভিযান চলি আছে আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম এবাৰ মণিপুৰত পুনৰ উত্তেজনা আছাম ৰাইফলছ আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা টেংনৌপাল জিলাৰ চাইবলত IED বিস্ফোৰণ অসম ৰাইফলছে ঘেৰাও কৰি ৰাখিছে এলেকাটো দুয়োপক্ষৰ মাজত গুলীচালনা এয়া মণিপুৰৰ খবৰ আমি জনাইছোঁ পুনৰ উত্তেজনাৰ সৃষ্টি হৈছে তাত আছাম ৰাইফলছ আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ মাজত গুলীচালনা হৈছে টেংনৌপাল জিলাৰ চাইবলত ইম্প্ৰভাইজ এক্সপ্ল'ছিভ ডিভাইচৰ বিস্ফোৰণ হৈছে অসম ৰাইফলছে ঘেৰাও কৰি ৰাখিছে এলেকাটো দুয়োপক্ষৰ মাজত গুলীচালনা হৈছে মৰিগাঁৱত এইবাৰ কলেজীয়া ছাত্ৰীক চুৰিকাঘাত ই ৰিক্সাত কলেজলৈ যোৱা ছাত্ৰীক চুৰিকাঘাত ছাত্ৰীগৰাকীৰ মুখত সোপা দি দুই যুৱকৰ চুৰিৰে আক্ৰমণ আহত ছাত্ৰীগৰাকীক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি কৰা হয় মৰিগাঁৱৰ দলবাৰীত এই ঘটনা সংঘটিত হৈছে চুৰিৰে আক্ৰমণ কৰিয়েই পলায়ন কৰে দুই যুৱকে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত খবৰ মৰিগাঁৱৰ য'ত কলেজীয়া ছাত্ৰীক চুৰিকাঘাত কৰা হৈছে ই ৰিক্সাত কলেজলৈ যোৱা ছাত্ৰীক চুৰিকাঘাত ছাত্ৰীগৰাকীৰ মুখত সোপা দি দুই যুৱকৰ চুৰিৰে আক্ৰমণ আহত ছাত্ৰীগৰাকীক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মৰিগাঁৱৰ দলবাৰীত এই ঘটনা সংঘটিত হৈছে চুৰিৰে আক্ৰমণ কৰিয়েই পলায়ন কৰে দুই যুৱকে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে তদন্ত তেওঁ কলেজলৈ আহি আছে
ড্রাইভারজনক চিনি নাপায়। মানে দুজন লড়াই বোলে একটা দলবাড়ির ফলে ভুল রাস্তা লো গেছে, চিঁড় বাখর করেছে, কিন্তু ড্রাইভারজনে রাখা নাই, টমটম চালকজনে রাখা নাই। তারপর দুজন লড়াই গিয়ে আঘাত করেছে বলে কেছে, আর সিমানে মজা চুরি বলে কেছে। এই ঘটনা এতিয়া আতংক বিয়পাইছে, অধিক জনাব আমাৰ সাংবাদিক পৱন জ্যোতি ডেকাই। নিশ্চয়কৈ কলেজীয়া ছাত্ৰীক আচলতে চুৰিঘাত কৰা ঘটনাই সমগ্ৰ মৰিগাঁও জিলাতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু সেইখিনি সময়ত আমি আজি উপস্থিত হৈছোঁ সেই মৰিগাঁও অসামৰিক চিকিৎসালয়, য'ত আচলতে ছাত্ৰীগৰাকী চিকিৎসাধীন হৈ আছে। আৰু আমি পোনপটীয়াকৈ দেখাবলৈ বিচাৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক, আচলতে এইগৰাকী সেইগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীক কলেজলৈ আহি থকা অৱস্থাত আচলতে চুৰিঘাত কৰে দুজন দুটা দুৰ্বৃত্ত, আৰু দুৰ্বৃত্তই চুৰিঘাত কৰি আচলতে পলায়ন কৰে। আৰু এতিয়া বৰ্তমান চিকিৎসাধীন হৈ আছে, আৰু আমাক চিকিৎসকে জানিব দিয়া অনুসৰি বৰ্তমান ছাত্ৰীগৰাকী সংকটমুক্ত আৰু খুব সম্ভৱ কালিলৈ বা পৰহিলৈ ঘৰলৈ যাব দিব। কিন্তু কথা হ'ল আচলতে এনেদৰে কলেজীয়া ছাত্ৰীৰ ওপৰত আক্ৰমণ এইটোৱে এটা বৰ গ্ৰহণযোগ্য কাম নহয়। মই ছাত্ৰীগৰাকীক জানিবলৈ চেষ্টা কৰিম। সন্দীপ, তুমি কেইমান বজাত আহিছিলা আৰু কি হৈছিল তোমাৰ? মই ৰাতিপুৱা ঘৰৰ পৰা খুব বেছি 8:35-40 এনেকুৱা মানত ঘৰৰ পৰা ওলাইছোঁ। তাৰপৰা ঘৰৰ ফ্ৰণ্টৰ পৰা গাড়ীত উঠিছিলোঁ ভাইটি এজনৰ সৈতে, মোৰ নিজৰ দাদাৰ ল'ৰা। তাৰপিছত তাক নমালোঁ মণিকাঞ্চন বিদ্যা মন্দিৰত। তাৰপিছত সেই ড্ৰাইভাৰটোৱে ক'লে, আকৌ ভণ্টি কওঁ, মই তোমাৰ এজন ছোৱালীকে লৈ কেনেকৈ যাম, এজন পেচেণ্টকে কওঁ, তুমি বেলেগ এখনতে যোৱা। মই ক'লোঁ ঠিকে আছে দাদা, হ'ব। তাৰপিছতে ক'লে, অঁ ঠিক আছে দিয়া নহ'লে। তাৰপিছত সেইফালৰ পৰা জালুকুটিৰ ফালৰ পৰা এজন আহিছে টুমটুম। তাৰপিছত মই সেইখনত উঠিলোঁ, তাতে দুজন ল'ৰা উঠিছিলে। তাৰপিছত আহিলোঁ, আহিলোঁ বৰিগাঁও তিনিআলিত। মোক কৈছে, কয় ভণ্টি, কয় অলপ আগত ছোৱালী দুজনী আছে, মই তাৰপৰা উঠাম ছোৱালী দুজনী, কয় দুজন ল'ৰা দুজন নামিব। মই কৈছোঁ ঠিকে আছে। কয় কি, মই সুধিছোঁ কিমান দেৰি হ'ব, মই বোলো হেৰি আছে, ক্লাছ আছে। কয় অকল অলপ দেৰি হ'ব, কয় তুমি বহা 15-20 মিনিটমান। তাৰপিছত মই কৈছোঁ ঠিকে আছে। তাৰপিছত এনেকৈ কৰি ভিতৰলৈ সোমাই লৈ গ'ল, সোমাই লৈ গৈ কিনি হেৰি কৰিছে মছজিদটো পাৰ হৈ গৈছে, সেইখিনিলৈ গম পাইছোঁ আৰু মই। তাৰপিছত মই দাদা হেৰি ড্ৰাইভাৰজনক সুধিছোঁ, দাদা আপুনি ইমান দূৰলৈ আহিছে আৰু ক'লৈ গৈ আছেনো? তাৰপিছত দাদাজনে একো মাতি আনে। পিছত ল'ৰা দুজনে মোৰ মুখত টিপা মাৰি লৈছে আৰু কিবা হানিছে মোক, মই গম পোৱা নাই। তাৰপিছত মই বহুত মানে জোৰ জবস্তি কৰিছোঁ সিহঁতৰ লগত, সিহঁতে বহুত জোৰ জবস্তি কৰিছে। তাৰপিছত এজনে মুখত টিপা মাৰি ধৰিছে আৰু বাকীকেইজনে মানে হাতে ভৰিয়ে ধৰিছে। তাৰপিছত অলপ আগত গম পাইছোঁ ফিল্ড এখনৰ ওচৰ পাইছোঁগৈ, সেইখিনিৰ পৰা মই জাপ মাৰি দিছোঁ গাড়ীৰ পৰা, মানে সিহঁতক গতিয়া মাৰি দি মই জাপ মাৰি দিছোঁ গাড়ীৰ পৰা। সেইখিনিত কোনো মানুহ নাছিলে। তাৰপিছত ল'ৰা দুটা মাস্ক মাৰি আছিলে, ড্ৰাইভাৰটো যদি দেখোঁ মই চিনি পাম। তাৰপিছত সেইখিনিৰ পৰা মই আৰু গম নাপাওঁ, মোক এজন ড্ৰাইভাৰে লৈ আহিছে ইয়ালৈ। তাৰপিছৰ পৰা মই আৰু গম নাপাওঁ। পুনৰ স্বাগতম বাতৰি মাজলৈ। জোনাইৰ অসম অৰুণাচল সীমান্তৰ ৰুক্সিনৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ ধাননি পথাৰত বুধবাৰে সংঘটিত হৈছিল জঘন্য হত্যাকাণ্ড। ইতিমধ্যে হত্যাকাৰী শিবু বৈশ্য এখন চোকা অস্ত্ৰৰে অজয় দাস নামৰ যুৱকজনৰ মুণ্ড ছেদ কৰি ছিন্ন মুণ্ড এখন প্লাষ্টিকৰ বস্তাত ভৰাই আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল। ভুক্তভোগী পৰিয়ালৰ লোকৰ পৰা জানিব পৰা মতে প্ৰেমজনিত কাৰণতে অজয় দাসক শিবু বৈশ্যই চোকা অস্ত্ৰৰে শিৰচ্ছেদ কৰে। পূৰ্বতেও শিবু বৈশ্যই প্ৰেমজনিত কাৰণতেই অজয় দাসৰ লগত কেইবাবাৰো কাজিয়াত লিপ্ত হৈছিল। ইতিমধ্যে আৰক্ষীয়ে গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰিছে হত্যাকাৰী শিবুক। ইফালে অজয় দাসৰ হত্যাৰ লগত আৰু কেইবাজনো লোক জড়িত থকাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। হত্যাকাৰী শীঘ্ৰে ফাঁচীৰ দাবী পৰিয়ালৰ। কাম কৰি আহিলে দুপৰীয়া কাম কৰি আহি আমি ভাই ককাই তিনিজনে ওচৰতে, তাত মোৰ সৰুৰ পৰা ভাত খালোঁ। ভাত খাই মই বহি আছোঁ, মোৰ ভাইটি সৰু ভাইটিটো বহি আছে, ই মানে আমাৰ 3 নম্বৰ ভাইটি হয়। ই ক'লে মই ঘৰলৈ যাওঁ, এতিয়া সৰু ভাইটিয়ে ক'লে হ'ব ঘৰলৈ যাবি যদি গৰু চৰুকৈ ভাল। আহিছে আমি এইটো গম নাপাওঁ, ই ৰাস্তাই পাৰতে ঘটনাটো হ'ল, কিন্তু আমি ওচৰত বহি আছোঁ, আমি একো খবৰ খাতি পোৱা নাই। আমাক বেলেগে খবৰ এজন দিছে যে এনেকুৱা ডেড বডি এটা লৈ গ'ল, মূৰটো কাটি লৈ গ'ল। এতিয়া সৰু ভাইটিয়ে বডিটো গৈ খেতিত বিচাৰি পালে, বিচাৰি পোৱাৰ পিছত মই আহিছোঁ, আহি কিনে চালোঁ কথাটো সঁচাই। তাৰপিছত আহি সিহঁতৰ ঘৰৰ মানুহ বিচাৰিলোঁ, আমি কাকো নাপালোঁ। লগে লগে আমি থানালৈ গ'লোঁ, কিন্তু থানালৈ যোৱাৰ লগে লগে
পুলিচ ষ্টেচনৰ পৰা লগে লগে বহুত মানুহ আহিলে কিন্তু আহি লাষ্টটো উঠোৱা নাই। এতিয়া যি উঠাইছে মোৰ কাৰণে বাট চাই আছিলে, মই গ'লোঁ উঠালোঁ। এতিয়া ল'ৰাটোক লৈ গ'ল, পিছত গম পালোঁ সিহঁতৰ লগত আৰু মানুহ জড়িত আছে কিন্তু কোনে কোনে আছে এতিয়ালৈকে আমি গম পোৱা নাই। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে বজালিৰ ভিন্ন প্ৰান্তৰ খেতিপথাৰ বিনষ্ট কৰিছে হুৰপোকে, যাৰ বাবে এতিয়া মূৰে কপালে হাত দিছে বজালিৰ কৃষকে। বজালিৰ মানিকপুৰ, নিত্যানন্দ, খাৰাধৰাকে আদি কৰি উত্তৰ প্ৰান্তত এতিয়া হুৰপোকৰ বাবে বিনষ্ট হৈছে ধান খেতি। বিশেষকৈ বান বিধ্বস্ত বজালিৰ উত্তৰ প্ৰান্তৰ কৃষকে বহুত কষ্ট কৰি পথাৰত সেউজীয়া বীজ ৰোপণ কৰি সোণালী সপোন ৰচনা কৰিছিল, কিন্তু এতিয়া হুৰপোকৰ এনে তাণ্ডৱত বছৰটো কেনেদৰে খাব তাৰ বাবে বিমূৰত পৰিছে বা সেই কথা চিন্তা কৰি হাহাকাৰ অৱস্থা হৈছে কৃষকসকলৰ। অধিক জনাব আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰে। সমগ্র রাজ্যর লগতে বজালির মানিকপুরতো দেখবলে পা গৈছে হুৰপোকৰ সন্ত্রাস। আৰু মই দৃশ্য দেখুৱাইছো যে এনেদৰে যে মানিকপুরৰ যে কৃষিভূমি যিসমূহ ধান দেখিবলৈ পোৱা গৈছে, এই ধানসমূহত এতিয়া হুৰপোকে আক্ৰমণ কৰিছে। আৰু এনেধৰণে যি কৃষকসকল বৰ্তমান সমস্যাত পৰা পৰিলক্ষিত হৈছে। আৰু হুৰপোকে প্ৰায় এসপ্তাহ ধৰি এনেধৰণে যিসমূহ ধান, এই ধানসমূহ নষ্ট কৰি থকা পৰিলক্ষিত হৈছে। স্থানীয় কৃষক আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম কেতিয়াৰ পৰা হৈছে, কেনে সমস্যা হৈছে। আজি 15 দিনমান হ'ল দেখা পাওঁ আমি, তাৰপিছত ধানবিলাক চব কাটি কাটি মাটিত ফেলাই দিছি। এতিয়া তাৰমানে কাটিব নালগা হেনে ধানবিলাক নিজে নিজে নষ্ট হৈ আছে। কি কয়, যিহেতু কৃষি বিভাগৰ পৰা কোনো সঁহাৰি পোৱা নাই আপোনালোকে? তেওঁলোকে কৈছে যে মানে এতিয়া যিটো ঔষধ দিয়া হয় কীটনাশক, সেইটো ঔষধ দিলে মানে গৰুৰ খেতটো খালি গৰুৰ অনিষ্ট হ'ব বুলি এটা ধাৰণা কৰিছে। তা সেইকাৰণে আমিও অলপ ভয় খাইছোঁ আৰু, যে যদি গৰু খেৰ খাই পেলাই গৰু এটা মৰি যায় তেতিয়াতো আৰু লোকচান হ'ব। কিমানমান কৃষিভূমি এতিয়ালৈকে হুৰপোকৰ আক্ৰমণ? আমাৰ মণিপুৰ অসম মণিপুৰ এনেকৈ মানে 1000 বিঘামান মাটি অনিষ্ট হৈছে অনুমানিক। এতিয়া গাজা দখল কৰাৰ দিশে ইজৰাইলী সেনাবাহিনী। ইজৰাইলে ধাৰাবাহিকভাৱে গাজাত আক্ৰমণ অব্যাহত ৰাখিছে। আজি 41 দিন ধৰি গাজাত যুদ্ধ অব্যাহত ৰাখিছে ইজৰাইলে। গাজাৰ আল চিফা হস্পিটেলৰ তলত হামাছৰ অস্ত্ৰভাণ্ডাৰ উদ্ধাৰ কৰিছে ইজৰাইলী সেনাই। এই তথ্য প্ৰমাণ কৰে যে চিকিৎসালয়খন সন্ত্ৰাসবাদী কাৰ্যকলাপৰ বাবে ব্যৱহাৰ কৰা হৈছিল। হামাছৰ অস্ত্ৰ শস্ত্ৰ আৰু সঁজুলি মজুত হোৱাৰ পিছত ইজৰাইলে গাজাৰ আল চিফা হস্পিটেলত নিজৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। ইজৰাইলে অভিযোগ কৰিছে যে চিকিৎসালয়খনৰ তলৰ সুৰংগত এটা কমাণ্ড চেণ্টাৰ আছে। বুধবাৰেও ইজৰাইলৰ সৈন্যই চিকিৎসালয়খনত তালাচী অব্যাহত ৰাখিছিল। এই সময়ছোৱাত ইজৰাইলৰ সৈন্যই এটা ভিডিঅ' বনাইছিল য'ত ইজৰাইলৰ সৈন্যই কৈছে যে চিকিৎসালয়ৰ চৌহদৰ পৰা স্বয়ংক্ৰিয় অস্ত্ৰ, গ্ৰেনেড, গোলা বাৰুদৰ দৰে সামগ্ৰী উদ্ধাৰ কৰা হৈছে। গাজা ষ্ট্ৰীপত ইজৰাইলৰ সামৰিক অভিযানৰ মুৰব্বী মেজৰ জেনেৰেল ইয়াৰন ফিংকেলমেনে কয় যে আমি চিফা হস্পিটেলত অপাৰেচন চলাইছিলোঁ। ইজৰাইলৰ এই দাবীক আমেৰিকাই সমৰ্থন কৰিছে। ইফালে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনেও নিশ্চিত কৰিছে যে হামাছৰ কমাণ্ড চেণ্টাৰ আল চিফা হস্পিটেলৰ অধীনত আছে। বাইডেনে কয় যে হামাছৰ মুখ্য কাৰ্যালয়, অস্ত্ৰ শস্ত্ৰ, সামগ্ৰী আল চিফা চিকিৎসালয়ৰ তলত আছে। পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা মতে ইজৰাইলে চিকিৎসালয়খনৰ চাৰিওফালে বুলডোজাৰ নিয়োগ কৰিছে। আল চিফা হস্পিটেলৰ সঞ্চালকে জনোৱা মতে ইজৰাইলী সৈন্য চৌহদত উপস্থিত হোৱাৰ লগে লগে সকলো বিভাগলৈ পানী, বিদ্যুৎ আৰু অক্সিজেনৰ যোগান বন্ধ হৈ পৰে। শ্বুটিংথলীত ছেলফি ল'বলৈ অহা অনুৰাগীক চৰ সোধোৱাৰ পাছদিনা ছ'চিয়েল মিডিয়াত ক্ষমা খুজিলে অভিনেতা নানা পাটেকাৰে। শ্বুটিঙত এটা শ্বটৰ মনিটৰ কৰি থাকোঁতে অনুৰাগীজনে ছেলফি তোলাৰ চেষ্টা কৰিছিল নানা পাটেকাৰৰ সৈতে। মনোযোগেৰে মনিটৰটোত তেওঁ মন দি আছিল আৰু সেই সময়তেই নানাৰ খং উঠিছিল অনুৰাগীৰ এই কাণ্ডত। আৰু মনোযোগেৰে তেওঁ মনিটৰত চাই আছিল, সেই সময়তেই নানাৰ খং উঠি গ'ল অনুৰাগীজনে এনেধৰণে তেওঁক অসুবিধা দিয়াৰ বাবে। তেতিয়াই অনুৰাগীক এটা স্বৰ সোধাইছিল নানা পাটেকাৰে। সেই দৃশ্য দেখুৱাইছিল, ইয়াৰ পিছফালৰ পৰা মূৰত প্ৰচণ্ড জোৰে এটা স্বৰ সোধাই দিছিল। খঙৰ ভ্ৰমকত একো নাই যেন হৈ পৰিছিল নানা পাটেকাৰ। আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল নানাই অনুৰাগীজনক স্বৰ মৰাৰ এই দৃশ্য। প্ৰথমে অনুৰাগীজনক শ্বুটিং ইউনিটৰ সদস্য বুলি গম পাইছিল সকলোৱে। পাছে কেইঘণ্টামানৰ পাছতেই ভুল ভাঙিল নেটিজেনৰ। ছেলফি তুলিবলৈ অহা যুৱকজন শ্বুটিং চাবলৈ অহা অনুৰাগী বুলি নিশ্চিত হ'ল সকলো। নেট দুনিয়াত স্বৰ সোধোৱাৰ দৃশ্য ভাইৰেল হোৱাৰ কেইঘণ্টামানৰ ভিতৰতে ছ'চিয়েল মিডিয়াত ক্ষমা খুজি নানা পাটেকাৰে অৱসান ঘটাব খুজিছে বিতৰ্কৰ। हमने एक रिहर्सल कर दी थी
एक पीछे से बंदा मुझे कहता है कि नहीं बूढ़ा, टोपी बेचनी है क्या, मैंने हैट पहनी हुई है। तो वो आता है तो मैं उसको पकड़ता हूँ, मारता हूँ और मैं कहता हूँ बदतमीजी बंद करो, तमीज से पेश आओ, ये तरीका नहीं है, और वो भाग जाता। अब एक रिहर्सल हम कर चुके थे और दूसरी रिहर्सल करनी थी, डायरेक्टर ने कहा कि हम और एक बार करते हैं, तो उन्होंने कहा शुरू करो नाराजी। तो हम शुरू ही करने वाले थे, इतने में ये जो बच्चा जो वीडियो में है वो यहां से अंदर आ गया। अब हमें तो मालूम नहीं था ये कौन है, हमें लगा हमारा ही बंदा आया है। तो हमने सीन के हिसाब से उसको एक मार दी, मैंने कहा बदतमीजी मत करो, निकलो यहां से। और बाद में पता चला कि ये हमारा बंदा तो है नहीं, ये अलग कोई दिखता है। तो हम उनको बुलाने जा रहे थे, तब तक वो भाग गया। भाग जाने के बाद वो शायद उसके दोस्त ने कहीं वो शूट किया होगा, हालांकि हमने कभी किसी को फोटो के लिए ना नहीं बोला, और ऐसे हम करते नहीं, हजारों फोटो खींचे भी हमने। यहां इतनी भीड़ रहती है वहां घाट पे, और यह तो मार्केट में सीन ये हो रहा था। अब ये गलती से हो गया, हमको मालूम नहीं वो कहां से आया, हमको हम अपना ही बंदा समझ के ये किया है। तो अगर गलत फैमिली कोई है तो माफ करो भाई, हम ऐसे कभी किसी को मारते नहीं।